এইবোৰ হৈছে পাঠ সোণৰ দুগদুগী গল্পতা, যিটো আমি ৰন্থলিমিত গহনাৰ গল্পতা বুলি কওঁ। এইটো অকল দুগদুগী থকা গল্পতা হয়। আৰু ইয়াৰ আপোনালোকে ফুলি টপতো পাই যাব, আৰু যদি জুমকাত লাগে এনেকুৱা জুমকাটো পাই যাব। এইবোৰ হৈছে জুমকা থকা ফুলি। ইয়াৰ লগত জুমকা আহিলে আপোনালোকে 4042 আপোনালোকে ল'ব পাৰিব। আৰু যদি আপোনালোকৰ টপত লাগে তেতিয়াহ'লে আপোনাৰ টপতো ল'ব পাৰিব। জুমকাযোৰ এনেকুৱা হ'ব, টপত লাগিলে 3800 ল'ব পাৰিব। আৰু যদি জুমকাত লাগে দেন 42। আৰু কালাৰ অপশ্যন পাই যাব আপোনালোকক। যদি কালাৰ লাগে আপোনালোকে ব্লু কালাৰ জুমকাত লাগিলে ব্লু কালাৰ জুমকাত পাই যাব, এইটো ব্লু কালাৰ হ'ব। আৰু ছিমিলাৰলি যদি আপোনাক কলাত লাগে টপত লাগে দেন ব্লু কালাৰ টপতো পাব, ব্লেক টপতো পাব, 3800 এইবোৰ। আৰু যদি জুমকাত লাগে দেন ছেম প্ৰাইজত পাই যাব আপোনালোকে 42 এনেকুৱা। সব কালার এভেলেবল আছে। আপনাদের ব্লু পাব, রেড পাব, আর গ্রিন সরি ব্লু রেড আর মাল্টি কালার পাই যাব। এইবর সব 3800 আছে। আর জুমকা যদি লয় আপনাদের তো আপনাদের 4200 এই গল্পটা লবা। ডিজাইনবর সবর এনেকা আহিব, ব্ল্যাকত আহিব, রয়্যাল ব্লু আহিব, মাল্টি আহিব, আর রেড আহিব। টপতো পাব, জুমকাটো পাব, চেইনতো পাব। চেইন টপত আহিলে অনলি 38, জুমকাত আহিলে 42। বহুত ধুনীয়া এইবোৰ ছেট হয়। জুমকাকেইটাও বহুত ধুনীয়া। এটা জুমকা আপোনালোকক এনেই দেখাই দিছোঁ মই, এইটো এনেকুৱা টাইপৰ আহিব জুমকা ফুলি। চ' ইয়াৰ প্ৰাইচটো হৈছে 4200 উইথ গল্পতা। এয়া হৈছে গল্পতা, এডাল হৈছে গল্পতা। চ' যদি লাগে লগালগ ল'ব পাৰিব। এইটো মাল্টি কালাৰ গল্পতাৰ লগত জুমকা ফুলি অনলি 42।